মৰাণৰ হালমাৰি চাহ বাগিচাৰ কলঘৰত অঘটন। কলঘৰৰ মেচিনত হাত সোমাই গুৰুতৰভাৱে আহত এজন শ্ৰমিক। কাম কৰি থকাৰ সময়তে কলঘৰৰ ফাইবাৰ মেচিনত দুইখন হাত সোমাই যায় মনোজ দাস নামৰ শ্ৰমিকজনৰ। বৰ্তমান ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন মনোজ দাস নামৰ শ্ৰমিকজন। মৰাণৰ সমীপৰ হালমাৰি চাহ বাগিচাত ইয়াকে লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। মনোজ দাস বাগিচাখনৰ চৰ্দাৰ আছিল। আহত মনোজ দাসক উপযুক্ত ক্ষতিপূৰণৰ দাবী উত্থাপন কৰিছে পৰিয়াল তথা দল সংগঠনৰ লোকে। মইনানায়ক কাণ্ডৰ যেন পুনৰাবৃত্তি ঘটিল এইবাৰ মৰাণৰ এই চাহ বাগিচাখনত। মৰাণৰ হালমাৰি চাহ বাগিচাৰ কলঘৰত ঘটিল অঘটন। কলঘৰৰ মেচিনত হাত সোমাই গুৰুতৰভাৱে আহত হ'ল এজন শ্ৰমিক। কাম কৰি থকাৰ সময়তে কলঘৰৰ ফাইবাৰ মেচিনত সোমাই যায় দুইখন হাত। মনোজ দাস নামৰ শ্ৰমিকজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। সংকটজনক অৱস্থাত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত বৰ্তমান চিকিৎসাধীন। মৰাণৰ সমীপৰ হালমাৰি চাহ বাগিচাত ইয়াকে লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। মনোজ দাস বাগিচাখনৰ চৰ্দাৰ আছিল। আহত মনোজ দাসক উপযুক্ত ক্ষতিপূৰণৰ দাবী কৰিছে পৰিয়াল তথা দল সংগঠনে। শুকুৰবাৰ দিনৰ ঘটনা। 9টা বজাত হাস্পতালত নিছিলে বুলি কৈছে। হাস্পিটেল মেনেজাৰ গৈছিলে, সৰু চাহেব গৈছিলে, চবেই গৈছে। আমি গম নাপাওঁ। আমি যেতিয়া খবৰ আহিছে যে হাতত কাটি গ'ল বুলি, তেতিয়া আমি লৰ দি ওলালোঁ চবেই আৰু চাইছোঁ। গৈ এইডোখৰ দোকান এটা আছে, তাত কৈছে যে হাতখিনি বহুতখিনি কাটি গৈছে, কাপোৰ চাপোৰ লৈ যাব লাগিব। তো ল'ৰাটো গুচি আহি গ'ল, মই তাৰ সিহঁতৰ লগত অকলে গুচি গ'লোঁ। অকলে গুচি গ'লোঁ। তাতে মানুহটোতো ৰক্ষা হোৱা নাই, হাত বিষত পোৱা নাই, কি কৰিম কি নাই, তেজটো গৈ আছে। মই ভাবিছোঁ ইমান ডাঙৰ ঘটনাটো কেনেকা হ'ল। মইতো কান্দি কান্দিয়ে কৈছোঁ ভগৱানক, আমাৰ ঘৰত কোনো নাই, দুখীয়া মানুহ হয়, এটা চৰকাৰ ফালে পৰা ঘৰ পাইছোঁ আৰু। ঘৰটো মই ভাবিছোঁ কোনো মতে এনেকুৱা এটা চৰ্দাৰ কাম কৰে, সেইটো ফেচিলিটি সিমানখিনি নেপায় আৰু। ল'ৰা ছোৱালীকেইটা এটা বিয়াও দিয়া নাই মই, আৰু এতিয়া এইটো ঘটনা হ'ল। হাতখিনি যদি ভাল নহয় তা আমি কেনেকৈ কৰি খাম আৰু। ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলোৱা অখিল গগৈক তীব্ৰ কটাক্ষ বদৰুদ্দিন আজমলৰ। অখিল গগৈক কটাক্ষ কৰি টুপি পিন্ধি নামাজ পঢ়াৰ বাবে সমালোচনা কৰে আজমলে। লগতে অখিল গগৈক মুছলমানৰ শত্ৰু আখ্যা দিলে বদৰুদ্দিন আজমলে। অহা 7 মে'ত অনুষ্ঠিত হ'ব ধুবুৰী লোকসভা সমষ্টিৰ নিৰ্বাচন, আৰু নিৰ্বাচনৰ পূৰ্বে জোৰদাৰ প্ৰচাৰ অভিযানত নামিছে AIUDFৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল, লগতে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু NDAৰ প্ৰাৰ্থী জাভেদ ইছলাম। আৰু এই জোৰদাৰ প্ৰচাৰ অভিযানৰ মাজতে AIUDFৰ সভাত বদৰুদ্দিন আজমলে উভতি ধৰিলে অখিল গগৈ। উভতি ধৰি অখিল গগৈক ক'লে যে অখিল গগৈ মুছলমানৰ শত্ৰু। আনহাতে ঈদ উল ফিতৰৰ দিনটোত শিৱসাগৰত টুপি পিন্ধি নামাজ পঢ়িছিল অখিল গগৈ। সেই বিষয়টো সমালোচনা কৰিলে বদৰুদ্দিন আজমলে অখিলক। সেইটোৰ কাৰণে এই চব পিকচাৰ মই নিজে পঠাম। ৰকিবুল চাহ হ'ব পাৰে ইলেকশ্যনৰ আগেই ইয়াৰ পৰা পলাই। আৰে ভাই, সিসকলে গায় সিসকলে যায়। ৰকিবুল চাহ গৈছে 2000 মানুহ হৈছে, মই গৈছোঁ 1,00,000 মানুহ হৈছে, কি হ'ব? ইন্দিৰা গান্ধী যে খানদানৰ ছোৱালা, আমাৰ বয়স কম থাকিলে আমিও গ'লে হয় দেখাৰ কাৰণে। এই বয়সতো দেখাৰ ইচ্ছা থাকে, এটা টাইম আছে 25-30 বছৰ আগে হ'লে। আমি যে হিচাপে মেহনত কৰি আছোঁ, আগৰ পৰা কমচে কম 4 গুণা 5 গুণা বেছি ভোটে আমি জিকিম। চব ৰিজেক্টেড মাল যিমান বেছি ঘূৰিব তিমানেই মোৰ ফাইদা। অখিল গগৈয়ে কৈছে আপুনি আপুনি এই কোৱেশ্যনটো থাক কৰিব নেকি? বোলে আজমল চাহে কৈছে তুমি ডবল দলা। আৰু অখিল গগৈৰ নিচিনা ফাল্টু মানুহ, মইতো একজন ইজ্জতদাৰ মানুহ না, মই মাতিবই নালাগে, যোৱাব দিব লাগে। অ'কে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। আজি 4খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। সৰুপেটা আৰু বৰক্ষেত্ৰীত ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে হাজো আৰু মালিগাঁৱত ভাগ ল'ব বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। 4খনকৈ প্ৰচাৰ সভাত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰি প্ৰচাৰ চলাব।
অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ ৰণসিংহা বজাব আজি প্ৰথমে মুখ্যমন্ত্ৰী গৰাকী উপস্থিত হ'ব বৰক্ষেত্ৰিত ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাব সৰুপেটাতো প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী গৰাকী আৰু তাৰ পিছতে হাজু আৰু মালিগাঁৱত ভাগ ল'ব গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত লাইভ আৰু সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ছত্তীশগড়ত এটা ভয়ংকৰ পথ দুৰ্ঘটনা বেমেতাৰাত পথ দুৰ্ঘটনাত নজনকৈ লোকৰ মৃত্যু এই ভয়ংকৰ দুৰ্ঘটনাত আহত হয় 23জনকৈ লোক ট্ৰাক আৰু পিক আপ ভানৰ মাজত সংঘৰ্ষৰ সূত্ৰপাত পিক আপ ভানত যাত্ৰা কৰিছিল লোকসকলে কঠিয়া গাঁৱত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা আত্মীয়ৰ ঘৰৰ পৰা উভতাৰ পথত দুৰ্ঘটনাত পতিত হয় পিক আপ বাহনখন হাস্পতালতো হাহাকাৰ অৱস্থা 22গৰাকীকৈ যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে 9জনৰ মৃত্যু হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা ছত্তীশগড়ত সংঘটিত হৈছে বেমেতাৰাত সংঘটিত হোৱা এই পথ দুৰ্ঘটনাত থিতাতে প্ৰাণ হেৰুৱায় 9জনে ভয়ংকৰ দুৰ্ঘটনাত আহত হয় আন 23জনকৈ লোক ট্ৰাক আৰু পিক আপ ভানৰ মাজত সংঘৰ্ষ পিক আপ ভানত যাত্ৰা কৰিছিল লোকসকলে কঠিয়া গাঁৱত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা আত্মীয়ৰ ঘৰৰ পৰা উভতাৰ পথত ট্ৰাক আৰু পিক আপ ভানৰ মাজৰ এই মুখামুখি সংঘৰ্ষত 9জনৰ প্ৰাণহানি 23জন গুৰুতৰভাৱে আহত আহতসকলৰো কেইবাজনৰো অৱস্থা সংকটজনক सूचना प्राप्त हुआ कि कठिया के पास रोड एक्सीडेंट हुआ है आप पुलिस वहां पे तत्परता के साथ पहुंच गई और साथ ही वहां पे एम्बुलेंस भी जो है बुलाया गया और घायलों को और मृतकों को जो है वहां से जो भेजा गया और घायलों को सिंगा अस्पताल और जिला अस्पताल भेजा गया है जिसमें अब तक की प्राप्त जानकारी के हिसाब से 8 लोगों की जो है उसमें मृत्यु हो चुकी है और बाकी 18 लोग घायल हैं 18 में 3 लोग गंभीर रूप से घायल हैं जो चिंगा अस्पताल भेजे गए थे उनको आगे के लिए रिफर कर दिया गया है और बाकी जिला अस्पताल में जो है यहाँ उपचार करा रहे हैं यहाँ आकर कलेक्टर साहब के साथ घायलों से जो है हमने मुलाकात की और चिकित्सकों को निर्देश जारी किया गया कि घायलों का इलाज जो है तत्परता के साथ और प्रॉपर करें লোহিত সাগৰত হুথি বিদ্ৰোহীৰ আক্ৰমণ অব্যাহত আমেৰিকাৰ এখন পহৰাদাৰী ড্ৰোন গুলীয়াই ধ্বংস কৰে হুথি বিদ্ৰোহীৰ দলে লোহিত সাগৰেদি অহা যোৱা কৰা বাণিজ্যিক জাহাজতো আক্ৰমণ হুথি বিদ্ৰোহীৰ এখন ব্ৰিটিছ তেল পৰিবাহী জাহাজত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰে হুথি বিদ্ৰোহীয়ে ইয়েমেনৰ হুথি বিদ্ৰোহীৰ আক্ৰমণত এখন তেল টেংকাৰৰ ব্যাপক ক্ষতি সাধন হৈছে হুথি বিদ্ৰোহীৰ কবলত পৰিছে কেইবাখনো আমেৰিকাৰ ড্ৰোন লোহিত সাগৰত অব্যাহত আছে হুথি বিদ্ৰোহীৰ আক্ৰমণ ইয়েমেনৰ সশস্ত্ৰ চৰম উগ্ৰপন্থী সংগঠন হুথিৰ সন্ত্ৰাস হুথিৰ আতংক লোহিত সাগৰত অব্যাহত আছে গাজাত ইজৰাইলে চলোৱা ধাৰাবাহিক আক্ৰমণৰ বিৰোধিতা কৰি হুথিয়ে সন্ত্ৰাস চলাই আছে লোহিত সাগৰত ইজৰাইলৰ প্ৰতিখন বাণিজ্যিক বাহনক টাৰ্গেট কৰি লৈছে সমান্তৰালকৈ আমেৰিকাৰ বাণিজ্যিক বাহন ব্ৰিটিছ জাহাজত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে ইয়াৰ পূৰ্বে কেইবাখনো বাণিজ্যিক জাহাজ হাইজেক কৰি সন্ত্ৰাস চলাইছিল হুথি বাহিনীয়ে আমেৰিকাৰ এখন পহৰাদাৰী ড্ৰোন গুলীয়াই ধ্বংস কৰে হুথি বিদ্ৰোহীৰ দলে লোহিত সাগৰেদি অহা যোৱা কৰা বাণিজ্যিক জাহাজৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত কৰি আহিছে ধাৰাবাহিক ৰূপত এখন ব্ৰিটিছ তেল পৰিবাহী জাহাজতো ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰে হুথি বিদ্ৰোহীয়ে ইয়েমেনৰ হুথি বিদ্ৰোহীৰ আক্ৰমণত তেল টেংকাৰ এখনৰো ব্যাপক ক্ষতি সাধন হৈছে হুথি বিদ্ৰোহীৰ কবলত পৰিছে কেইবাখনো আমেৰিকাৰ ড্ৰোন লোহিত সাগৰত অব্যাহত আছে হুথি বিদ্ৰোহীৰ এই আক্ৰমণ কলিয়াবৰত বিদ্যুৎস্পৃষ্ট হৈ গোধনৰ মৃত্যু নিশা হোৱা বৰষুণ আৰু ধুমুহাৰ ফলত বিদ্যুতৰ তাঁৰ ছিগি পৰিছিল কুঁৱা পানী খাবলৈ যাওঁতেই বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয় এটা গোধনৰ কলিয়াবৰৰ হাতীগাঁৱত সংঘটিত হয় এই ঘটনা ইফালে খবৰ দিয়াৰ এঘণ্টা পিছতো APDCLৰ কৰ্মচাৰী উপস্থিত নোহোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ নিশা অহা ধুমুহা বৰষুণে কলিয়াবৰৰ বিভিন্ন অঞ্চলত ব্যাপক ক্ষতি সাধন কৰে তাৰ মাজতে লাইনটো এবাৰ আপ ডাউন কৰি আছে আহে যায় ৰাতিপুৱাৰ পৰা যেতিয়া বৰষুণত হ'ল আমাৰ এইখিনিতে পানী জমা হ'ল সেই পানীতে গৃহস্থৰ গৈপালটো আনি বাহিৰত উলিয়াই দিলে
আর সম্ভব বাঁহর লোভত সেই ঘাঁহ খাবলে গিয়ে পেলায় পানির মাজ সোমাল লগেলগে শর্ট করে পেলায় পলটো পড়ি গেল মরি থাকলে। তারপর আমি গুয়াহাটি হেজালে করলো আমার কমপ্লেইনটা ললে লোক কি একশন ললে সেটা না জানো আর কি টাইম হল খবর দিয়া খবর হওয়া এটা এঘন্টা উপর হল। লাইভ আওয়ারত লোয়া নীতি চমু বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই। মানস রাষ্ট্রীয় উদ্যানত পুনের গণর সূচা, এইবার বনকর্মীর বাহনলে সূচা ললে এটা উন্মত্ত গড়ে। মানস রাষ্ট্রীয় উদ্যানের বাঁহবাড়ি রেঞ্জত সংঘটিত হয়েছে এই ঘটনা। মানসর মথনগুড়ি বাঁহবাড়ি পথত পহরদারী বনকর্মীক সূচা লয় গড়টোয়ে। বনকর্মীর এখন বাহনলে তীব্র বেগত সূচা ললে প্রকাণ্ড গড়টোয়ে। অবশ্যই চালকর তৎপরতার বাবে বনকর্মীসকলক ক্ষতি করব নোৱাৰিলে গড়টোয়ে। মানস রাষ্ট্রীয় উদ্যানত ধারাবাহিক রূপত গড়ে পর্যটকর বাহনলে যদি কেতিয়াবা সূচা লৈছে কেতিয়াবা বনকর্মীর বাহনলে সূচা লৈছে। পুনের আন এক শিহরণকারীর দৃশ্য এয়া মানস রাষ্ট্রীয় উদ্যানের বাঁহবাড়ি রেঞ্জ যত সংঘটিত হয়েছে এই ঘটনা। মানসর মথনগুড়ি বাঁহবাড়ি পথত পহরদারী বনকর্মী সূচা ললে গড়টোয়ে। বনকর্মীর এই বাহনখনলে তীব্র বেগত সূচা ললে প্রকাণ্ড গড়টোয়ে। অবশ্যই চালকর তৎপরতার বাবে বনকর্মীসকলক কোনো ক্ষতি করব নোৱাৰিলে গড়টোয়ে। চলিত পর্যটন বর্ষত এইবার মানস রাষ্ট্রীয় উদ্যানত এনে দৃশ্য দেখিলে পোৱা হৈছে সঘনাই। একদরে কাজিরঙা রাষ্ট্রীয় উদ্যানতো এনে বহু ঘটনা দেখিলে পোৱা হৈছে এইবার। শিহরণকারী তথা রোমাঞ্চকর কিছু দৃশ্য এইবার এনেদরে দেখিলে পোৱা হৈছে। কেতিয়াবা পর্যটকর বাহনলে সূচা লৈছে আর কেতিয়াবা এনেদরে বনকর্মীর বাহনলে সূচা লওয়ার দৃশ্য বন্দী হৈছে। প্রধানমন্ত্রী নরেন্দ্র মোদীর এক্সক্লুসিভ সাক্ষাৎকার, নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর সঙ্গে সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীর। সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীয় প্রকাশ করে বহু গুরুত্বপূর্ণ তথ্য। বিভিন্ন বিষয়ত মোদিয়ে মুকলিক ব্যক্ত করলে নিজের মত। দেশের সমস্যার জন্মদাতা হয়েছে কংগ্রেস, আরবান নকশালর চিন্তাধারার প্রতিফলন হয়েছে কংগ্রেসের ইস্তাহারত। আর নির্বাচনের পূর্বে ন্যাশনেল নেটওয়ার্কত প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রথমত সাক্ষাৎকার। নেটওয়ার্ক এইটিনের হয়ে এই সাক্ষাৎকার গ্রহণ করে গ্রুপ এডিটর ইন চিফ রাহুল যোশীয়ে। আজি নিশা 9 বজাত আপনার আগবা হব এঘন্টারও অধিক এই সাক্ষাৎকার। কংগ্রেসের উত্তরাধিকার, কর আর সমাজ অর্থনৈতিক জরিপক সাক্ষাৎকার প্রধানমন্ত্রীগুলো কি কলে সেই সন্দর্ভত এক প্রতিবেদন আগবাই লাইভ আওয়ারের বিদায় লো। নমস্কার। सैम पिट्रोडा जी ने जो है इनहेरिटेंस टैक्स की बात की, जो हम लोगों की जमा पूंजी है, जब हम अपने लोग पूरा बचाते हैं अपने फैमिली के लिए, जब हम उसको अपने आने वाली जनरेशन को देंगे तो उस पर भी टैक्स लगेगा और ये टैक्स बहुत बड़ा टैक्स हो सकता है। तो क्या आप कहेंगे कि बीजेपी अगर आएगी तो इस टैक्स को कभी नहीं लागू करेगी? भारतीय जनता पार्टी क्या करेगी, हमारे मैनिफेस्टो में साफ हमने लिख करके लाए हुए। अब उन्होंने कहीं सगुफा छोड़ दिया तो मैं भी वो झंडा लेके घूमूंगा, ये सवाल आपके मन में कैसे आ जाता है? भारतीय जनता पार्टी की विचारधारा साफ है जी, हम अपनी विचारधारा के आधार पर कार्यक्रमों को लेकर के मैनिफेस्टो को लेकर के देश के सामने जाते हैं। कृपा करके ऐसे महासभा के विचारों को हम पर मत थोपिए भाई। मोदी जी, राहुल गांधी ने एक बात और कही है, वो कहते हैं कि जब वो सरकार अगर उनकी आएगी तो वो एक नेशनल एक्सरे कराएंगे। इसी से जुड़ा सवाल है, इसीलिए मैं पूछना चाह रहा हूँ। एक नेशनल एक्सरे कराएंगे, बात सिर्फ कास्ट सेंसस की नहीं है जो कि वो करते आए हैं, उस पर भी मैं आपका मत जानना चाहूंगा, मगर बात वो कहते हैं इससे आगे है, बात कास्ट की नहीं, बात जस्टिस की है। और वो कहते हैं कि हम जो है एक सोशियो इकोनॉमिक सर्वे लाएंगे, एक इंस्टीट्यूशनल सर्वे लाएंगे और उसमें देखेंगे कि किसके पास किस जाति और किस उस वर्ग के पास क्या है, कितना धन है, कितनी इंस्टीट्यूशंस में भागीदारी है और उसके बेसिस पर हम इस पूरे सिस्टम को रीडिस्ट्रीब्यूट करेंगे। इसको आप कैसे देखते हैं? सबसे पहले तो इस देश में जो लोग अपने आप को राजनीति के एक्सपर्ट मानते हैं, जो लोग देश के उतार चढ़ाव को बड़ी बारीकी से अध्ययन करते हैं,
सबसे पहले उनका दायित्व है कि वो ऐसे लोगों को पूछे कि जिस परिस्थितियों का वर्णन आप कर रहे हो अगर ये सही है तो 50-60-65 साल तो आपने राज किया भाई, ये मुसीबत के जो जन्मदाता आप हो और आपने अब तक की ये बर्बादी लाई क्यों, पहले उनका जवाब मांगो भाई। नंबर वन। नंबर टू, एक्सरे का मतलब क्या है जी? मतलब हर परिवार में जाना, घर घर छापा मारना, अगर किसी अनाज के डिब्बे में किसी महिला ने अपने गहने छपा के रखे हैं उसको भी एक्सरे किया जाएगा, उनके गहने ले लिए जाएंगे, जमीनों का हिसाब किताब किया जाएगा और फिर उसको रिडिस्ट्रीब्यूट करेंगे। ये दुनिया में एक माओवादी विचार ने सब किया हुआ है, दुनिया बर्बाद हो चुकी है। ये पूरी तरह अर्बन नक्सल उस सोच का सीधा सीधा प्रगटीकरण है और इसलिए मैनिफेस्टो आने के 10 दिन तक बाद भी ये जो जमात आए दिन लिखा पट्टी करती है ना वो चुप रही, उनके उनके प्रोटेक्शन में चुप रही है। तब मिलके मेरी जिम्मेवारी बन जाती है कि देश को जगाना कि भाई देखिए आपको लूटने की ये तरकीब हो रही है। और दूसरा पार्ट है डॉक्टर मनमोहन सिंह जी वगैरह, उन्होंने हर बार कहा है कि भाई जो भी संपत्ति होगी इस पर पहला अधिकार किसका होगा, तो हिसाब किताब बहुत साफ है वो क्या करना चाहते हैं। भारत और गौरव गोटे विश्वते यार सम्मान स्ट्रॉन्ग माने माइथन स्टील। This news.